Hello everyone, মোৰ চেনেলৰ প্ৰথমটো মিনি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি ক্লাছ হুনকালৰ পৰা থকাৰ বাবে ৰাতিপুৱা হুনকালে শুই উঠি গা পা ধুই নিজৰ কামবোৰ কৰি ললো। এয়া বিছনা পাৰি ললো আৰু সদায় কৰা নিচিনাকৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি ললো যাতে মোৰ দিনটো ভালদৰে পাৰ হয়। এয়া মই কলেজলৈ ৰেডি হৈ গ'লোঁ আৰু কলেজ আহি পাই গ'লোহি। ভাবিলোঁ কলেজৰ ৰাতিপুৱাৰ পৰিৱেশটো আপোনালোকৰ লগতো এবাৰ শ্বেয়াৰ কৰোঁ। এয়া মই ডিপাৰ্টমেণ্ট আহি পাই গ'লোহি। আজি ডিপাৰ্টমেণ্টত বহুত ছোৱালী কম আছিলে। ক্লাছকেইটা কৰি ভাবিলোঁ ব্ৰেক টাইমত কিবা এটা খাই লওঁ। ইয়াত প্ৰায় 3টামান বজাত আমাৰ কলেজ ছুটি দিলে আৰু আহি মই পিজি পাই গ'লোহি। ফ্ৰেছ হৈ লাঞ্চ কৰি ল'লোঁ আৰু অলপ ৰেষ্ট লৈ ল'লোঁ। এনেকেই পাৰ কৰিলোঁ আজিৰ মই দিনটো। তো বেলেগ এটা ভিডিঅ'ত লগ পাম। আজিলৈ বাই।